दी बनाए से आज हाय गाइस की खबर आपनलोकर हाकर सकलुरे ভাল আমারও বর্তমান ভাল স্মৃতি জলৰ এটা নতুন তামাম ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আপোনালোকে দেখিছে আজি আমি ঘৰত নাই, ঘৰৰ টেবুলত নাই, মানে আজি চ্যালেঞ্জিং ভিডিও নহয়, এটো আজি অকণমান বেলেগ ভিডিও হবলে গৈ আছে। আজি আসলে এটা এক্সপ্লোরিং ভিডিও হবলে গৈ আছে। আজি আমি এখন ৰেষ্টুৰেণ্টত যাম, তাত কি কি স্পেশাল আইটেম পায়, কি কি পায় আমি তাকে আজি এক্সপ্লোর কৰিম। ভাবিলো আপোনালোকৰ লগতে লৈ যাওঁ, আপোনালোকো চিনাকি হ'ব, যদি আপোনালোকে বিচাৰে তালে আপোনালোক আহিব পাৰিব। তেতিয়াহলে বলক আজি আমি তালৈ যাওঁ। এতিয়া বৰ্তমান আমি ৰাস্তাত আছো, গৈ পাই আপোনালোকক ডাইৰেক্ট লোকেশ্যনত লগ পাম। তেতিয়াহলে ভিডিঅটো চাই থাকক ক্লাছলৈকে। তো গাইজ, আজি আমি আহিবলৈ আমাৰ আজি লোকেশ্যন, এইটোৱে হৈছে আজি আমাৰ লোকেশ্যনটো। আজি আমি আহিছোঁ শান্তিলাহী ৰেষ্টুৰেণ্টত। এইখন আছে যোৰহাটতে, যোৰহাটৰ মাজতে আছে। মোৰ বাওঁফালে আছে আই এছ বি টিটো, আৰু মোৰ সোঁফালে আছে সোণালী জয়ন্তী নগৰ, আৰু সন্মুখত আছে আমাৰ অসম পূৰ্বাঞ্চলৰ যোৰহাট অফিচটো। ইয়াত আজি কি কি পায় আমি তাকে চাবলৈ আহিছোঁ। ভাবিলোঁ আপোনালোককো লৈ যাওঁ, এতিয়া আমি ভিতৰলৈ যাম, তাত চাম কি কি আছে। তেতিয়াহ'লে ব'লক আমাৰ লগত আজি একেলগে যাওঁ। ডিপজিট হয় গিয়া মোৰ ঘৰ কি হ'ব থাকে মই ইয়াত থাকোঁ। এতিয়া আপোনাৰ লাষ্ট 2021ৰ 1st জানুৱাৰীত অপেনিং কৰিছোঁ। ফাৰ্ষ্ট জানুৱাৰীত অপেনিং কৰি পেলাই আপোনাৰ জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চলৈকে ঠিকেই আছিলে। এপ্ৰিলৰ পৰাটো লকডাউন হৈ গ'ল, তাৰপাছত এতিয়া স্পেচিয়েল আইটেম মোৰ একচুৱেলি পৰ্ক, ডাক, ফিছ, যিবিলাক থলুৱা খাদ্যবিলাক মানে থলুৱা খাদ্যখিনি পায়। তাৰ উপৰিও ফাষ্টফুড আপোনাৰ চাইনিজ, ইণ্ডিয়ান আৰু কণ্টিনেণ্টেলখিনি পায়। আমাৰ টাইমিংটো মানে আপোনাৰ 9:30ত অপেনিং হয় আৰু ৰাতি আপোনাৰ 10:30মানত হয়। এভৰিডে আৰু আমাৰ যিদিনা ক্লোজ থাকে, কেতিয়াবা কিবা কাৰণত ক্লোজ থাকিলেও আমি আগদিনা আমাৰ পেজ এটা আছে, পেজটোত আমি আপডেট কৰিম। এইখন হৈছে খামটিলাহী মেনুখন, মই আপোনালোকক অকণমান দেখাই দিছোঁ। ইয়াতে কি কি আইটেম পায়, এইখিনি ব্ৰেকফাষ্ট আইটেমখিনি মেগী, ফ্ৰাইড ৰাইচ, আৰু ইয়াতে চব বহুত মানে পকেট ফ্ৰেণ্ডলি আপোনাৰ প্ৰাইচখিনি হয়। এইখিনি আছে নুডলছ, ৰোল, থুপ্পা, এইখিনি চব আছে। মানে ব্ৰেকফাষ্টৰ পৰা আপোনালোকৰ ডিনাৰলৈকে ইয়াত সকলো ধৰণৰ আইটেম পোৱা যাব। আৰু ইয়াত আচলতে আপোনাৰ কেইটামান আইটেম মিচিং হৈ আছে, আচলতে তেওঁলোকৰ মেনুখন নতুনকৈ বনাই আছে, কেইটামান নতুন আপোনালোকৰ আইটেম ইয়াতে এড কৰিব। সেইখিনি মই আপোনালোকক কি কি এড কৰিব ডেছক্ৰিপশ্যনত লিখি দিম, নহ'বা ছাইডত আপোনালোকৰ আহি থাকিব, সেইখিনি আপোনালোকে চাই ল'ব। ইয়াত চিল্ক ৱাৰ্ম পায়, ডাৰ্ক ফ্ৰাই পায়, ক্ৰেপ পায়, এইখিনি সকলোখিনি পায়, আপোনালোকে আহিব পাৰিব। আৰু এইটো আচলতে ৰেষ্টুৰেণ্টখন বহুত বেছি পিচফুল হয়, শান্তিৰে আহি এসাঁজ আপোনালোকে ভালকৈ খাব পাৰিব, হয়নে নহয়? সেইটো হৈছে তেওঁলোকৰ পলুটো, এনেকৈ থাকে ন বস্তুটো, অঁ এনেকৈ কাটিব লাগে। দিয়ক হাতত এবাৰ, এইটো হয়, কটাৰীয়ে কাটিবলৈ বেয়া ন, কিছুৰে কাটিব লাগে। এইটো দিয়ে সূতা উলিয়াই, এইটো চাওক, এইটোৰ পৰাই সূতা উলিওৱা হয়। এইটো হৈছে তেওঁলোকৰ কিটচেনটো, বহুত ক্লিন হৈ আছে। এইটো অৰ্ডাৰ বনাই আছে ন, অঁ এইটো ভেজ থালি, এইটো ভেজ থালি দেখিছে, কেৰাহীত তেল গৰম হৈ গৈছে আৰু পিঁয়াজ আৰু ইয়াত ঢেকীয়া দিছে, ঢেকীয়া কাটি বনাইছে আজি, ঢেকীয়া আৰু চিল্ক ৱাৰ্ম হেৰি কৰিব তেওঁলোকে নিমখ দিলে, এতিয়া দাদাহঁতে মছলা দিছে যোনটো তেওঁলোকে ইউজ কৰে।
ঠিক আছে তেনেহলে লগ পাই আছো থালিখন প্রিপেয়ার কৰি আছে তেওঁলোকে টেবুলত লগ পাইছো বুলি পলু ঢেকিয়াৰ লগত দিছে আৰু এইটো মেজেঙা পাতৰ লগত গাহৰি এইটো ভোলৰ তৰকাৰী এইটো নৰ্মেল দাইল ইয়াত এইখিনি আইটেম আহিব আৰু এইটো হৈছে কচু এইটো মাটি দাইল এইটো অমিতা খাৰ আৰু ঢেকীয়া পচলা কেৰেলা ভাজি বিলাহী পোৰা আলু পিটিকা আৰু মচন্দৰী চাটনি এইটো হৈছে খাউলি আৰু এইটো হৈছে পাঞ্জিলাহী স্পেচিয়েল টোপোলা ভাত আৰু তোমালোকে দেখিছে ট্ৰেডিশ্যনেল ড্ৰিংক হয় এইটো ৰহি বুলি কয় এইটো দিছে তেতিয়াহ'লে আজি আমাৰ এই থালিখনৰ টেষ্টটো কেনেকুৱা আৰম্ভ কৰোঁ তোমালোকে চাই দিব প্ৰথমে মই গাহৰিটোৰ লগতে টেষ্ট কৰি চাওঁ ঘৰত যদি বনাবলৈ মন নাযায় বহি পেলাই গৰমত ধুনীয়াকৈ সাজ খাই দিব পাৰিব
একদম সিম্পল লাগে, নেমু অকণ চেলিব লাগে, আলু পিটিকা অকণমান ল'ব লাগে, বিলাহী পোৰা অকণমান ল'ব লাগে, এগৰাক ভাত সৰহ পোক পোৱালি মেলি যায়। মই লাঞ্চটো এনজয় কৰিলোঁ, আপোনালোকে চাই থাকিব ভিডিঅ'টো। কেকিয়া দি পেলাই বৰ ধুনীয়া হৈছে। ৰংটো পাঁচদিনমানৰ পাছৰ পৰা এতিয়া আমাৰ পুৰা খাই বৈ হৈ গ'ল, মজা লাগিলে খাই, সঁচাকৈ বহুত বেছি ভাল লাগিলে খাই। আপোনালোকো আহিব, মই অনাৰজনৰ নাম্বাৰটো ডেছক্ৰিপশ্যনত দি দিম, আৰু তেওঁলোকৰ এটা ফেচবুক পেজ আছে, সেইটো মই ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে চাব, ৰিভিউ দিব তাত আপোনালোকে আহিব। আৰু যদি আমাৰ ভিডিঅ' চাই পেলাই আপোনালোকে ইয়াত আহে, তেওঁক ক'ব যে আমাৰ ফালৰ পৰা আহিছোঁ, তেওঁ ভাল পাব তেতিয়াহ'লে। আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ, কেনেকুৱা পালে আপোনালোকে জনাব। খাই সঁচাকৈয়ে বহুত বেছি ভাল লাগিলে ন। যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, আৰু খামতিলাহিত যদি আহে তেতিয়াহ'লে আপোনালোকে দেৱজিত দাক লগ কৰিব, আৰু ক'ব যে আপোনালোকে কোনটো থালি আপোনালোকে খাব বিচাৰে। তেওঁ বহুত ধুনীয়াকৈ ছাৰ্ভ কৰে, তেওঁলোকৰ প্ৰেজেণ্টেশ্যন ভাল হয়, তেওঁলোকৰ আপোনাৰ থালিৰ মানে টেষ্ট ভাল হয়। আপোনালোকে আহি মেলি চাব, চাই মেলি আপোনালোকে যি ভাল পায় আমাক কমেণ্ট বক্সত জনাব। তেতিয়াহ'লে আজিলৈ ভিডিঅ'টো ৰাখিছোঁ। আমাৰ চেনেলটো আগৰ ভিডিঅ'সমূহ চাবলৈ হ'লে ডেছক্ৰিপশ্যনত লিংক আছে, চাব। যদি আগৰ ভিডিঅ'সমূহ চোৱা নাই, লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। বাই বাই।